হেল্ল' বন্ধু বান্ধৱীসকল, থাম্বনেইলটো চাই তোমালোকে ইতিমধ্যে গমেই পাইছা যে আজি মই কি বিষয়ৰ ওপৰত তোমালোকক আলোচনা কৰিম। চ' আজি মই তোমালোকৰ বাবে লৈ আহিছোঁ নত্ববিধি আৰু সত্ববিধি। কিয়নো আমাৰ প্ৰায় এটা সমস্যা দেখা দিয়ে যে আমি দন্ত্যান্ন লিখিম নে মূৰ্ধন্যান্ন লিখিম, দন্ত্যাস লিখিম নে মূৰ্ধন্যাস লিখিম। যিহেতু আমি চবেই অসমীয়া হয়, চ' অসমীয়া হোৱাৰ কাৰণে আমি এইবিলাক বস্তু আমি কেতিয়াবা ইগনোৰ কৰি দিওঁ। ইগনোৰ কৰাৰ পিছত আমাৰ মানে দন্ত্যান্নটো মূৰ্ধন্যান্ন ক'ৰবাত লিখিবাও আৰু মূৰ্ধন্যান্ন কেতিয়াবা মানে ঠাইত লিখিবাও, দন্ত্যাস বা মূৰ্ধন্যাসৰ ঠাইত লিখিবাও, মূৰ্ধন্যাসটো দন্ত্যাসৰ ঠাইত লিখিবাও, এনেধৰণৰ আমাৰ ভুল হৈ থাকে। চ' আজি সেইকাৰণে তোমালোকৰ কাৰণে এই নত্ববিধি আৰু সত্ববিধিটো তোমালোকৰ বাবে লৈ আহিছোঁ। এইটো বিধিটো আমি যদি জানো তেতিয়াহ'লে আমাৰ এই যিটো আমাৰ ভুল হয় দন্ত্যান্ন বা মূৰ্ধন্যান্ন বা দন্ত্যাস বা মূৰ্ধন্যাস যিটো ভুল হয় সেইটো আমাৰ ভুলটো আমাৰ গুচি যাব। চ' আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। নত্ববিধি আৰু সত্ববিধি শব্দ দন্ত্যান্ন মূৰ্ধন্যান্ন হোৱাৰ নিয়মকে নত্ববিধি বুলি কোৱা হয় আৰু দন্ত্যাস মূৰ্ধন্যাস হোৱাৰ নিয়মকে সত্ববিধি বুলি কোৱা হয়। নত্ববিধি আৰু সত্ববিধি মূলতঃ পাঁচটা, তাৰে তিনিটা নত্ববিধি আৰু দুটা সত্ববিধি। কিন্তু বিভিন্ন ব্যাকৰণ পুথিত নত্ববিধিৰ ভিন্ন নিয়ম উল্লেখ কৰিছে। ভালকৈ বিচাৰ কৰি চালে দেখা যায় সেই সকলো নিয়ম মূল নিয়মসমূহৰে অন্তৰ্গত। তলত সেই বিধিসমূহ উল্লেখ কৰা হ'ল। নত্ববিধিৰ প্ৰথম যিটো নিয়ম সেইটো হ'ল একেটা পদতে ৰি ৰ আৰু মূৰ্ধন্যাসৰ পিছত থকা দন্ত্যান্ন মূৰ্ধন্যান্ন হয়, যেনে কৰ্ণ, ৰণ, ঋণ, বিশেষণ ইত্যাদি। দ্বিতীয়টো নিয়ম হ'ল ঋ ৰ মূৰ্ধন্যাসৰ আৰু নৰ মাজত সৰ্বৰ্ণ, ক বৰ্গ, প বৰ্গৰ কোনো আখৰ নাইবা অন্তস্তিজ, উব্ব, হ থাকিলে শেষত দন্ত্যান্ন মূৰ্ধন্যান্ন হয়, যেনে গ্ৰহণ, কৃপণ, ঋণ, ঋণা, নিৰ্মাণ, ৰাৱণ, দৰ্পণ ইত্যাদি। আন এটা নিয়মটো হৈছে ত বৰ্গৰ আখৰেৰে যুক্ত হ'লে দন্ত্যান্ন মূৰ্ধন্যান্ন হয়, যেনে কণ্টক, কণ্ঠ, দণ্ড, পিণ্ড, সন্ধলনি। বিভিন্ন ব্যাকৰণৰ মতে আন কিছুমান নত্ববিধি পোৱা যায় যিবোৰ অপৰত উল্লেখ কৰা ক নাইবা খ বিধানৰ অন্তৰ্গত। সেইবোৰ হ'ল এক নম্বৰ উত্তৰ, চন্দ্ৰ, ৰাম, পৰা, নাৰ আদি শব্দৰ পিছত অয়ন শব্দ যোগ হ'লে দন্ত্যান্ন মূৰ্ধন্যান্ন হয়, যেনে উত্তৰায়ণ, ৰামায়ণ, নাৰায়ণ, ৰামায়ণ, চন্দ্ৰায়ণ ইত্যাদি। দ্বিতীয়টো নিয়ম হ'ল প্ৰ, পূৰ্ব, অপৰ আদি শব্দৰ পিছত অক শব্দ থাকিলে দন্ত্যান্নটো মূৰ্ধন্যান্ন হয়, যেনে প্ৰাত্ন, পূৰ্বাহ্ন, অপৰাহ্ন। তিনি নম্বৰ নিয়ম হ'ল প্ৰ, পৰি, নিৰ আদি উপসৰ্গৰ পিছত নম, নিৰ, নু আদি ন কাৰাদি ধাতু যদি থাকে তেতিয়াহ'লে দন্ত্যান্নটো মূৰ্ধন্যান্ন হয়, যেনে পৰিণাম, প্ৰণাম, নিৰ্ণয় ইত্যাদি। ইয়াৰ পিছৰ নিয়মটো হ'ল সুৰ্প শব্দৰ পিছত ন শব্দৰ আৰু অন্য শব্দৰ পিছত উহিনী শব্দৰ দন্ত্যান্নটো মূৰ্ধন্যান্ন হয়, যেনে সুৰ্পনখা, অক্ষহিনী। পাঁচ নম্বৰটো হ'ল কিছুমান শব্দত স্বাভাৱিকতে মূৰ্ধন্যান্ন হয়, যেনে বাণী, বণিক, নিপুণ, কল্যাণ, পাণ, পৰ্ণ, গুণ, লৱণ, বাণী, বেণী, বীণা, বাণ, কোণ, পানী, খনিত, চিকুণ ইত্যাদি। এতিয়া আহা সত্ববিধিলৈ। সত্ববিধিৰ মূলত দুটা নিয়ম, তাৰে প্ৰথমটো হ'ল অ আ ভিন্ন অন্য স্বৰবৰ্ণ ক অথবা ৰৰ পিছত প্ৰত্যয়
প্ৰত্যয়ৰ দন্ত্যাসটো মূৰ্ধন্য ণ হয়, যেনে কৃষি, ঋষি, কাহ, মুমূৰ্ষ, শ্ৰী চৰণেষু, বৃষভ ইত্যাদি। 2 নম্বৰটো হ'ল ট বৰ্গৰ বৰ্ণৰে যুক্ত হ'লে দন্ত্যাস মূৰ্ধন্য ষ হয়, যেনে কষ্ট, অষ্ট, অষ্টম ইত্যাদি। আকৌ ব্যাকৰণ পুথিত পোৱা কিছুমান নিয়ম এনেধৰণৰ। 1 নম্বৰ, ভূমি, গ, অংগু আদি শব্দৰ পিছত স্থ শব্দৰ দন্ত্যাসটো মূৰ্ধন্য ষ হয়, যেনে ভূমিষ্ঠ, গোষ্ঠী, অংগুষ্ঠ ইত্যাদি। 2য়টো হ'ল ইকাৰান্ত আৰু উকাৰান্ত উপসৰ্গৰ পিছত স্থা, সিধ, শিস, লস প্ৰভৃতি প্ৰত্যয়ৰ দন্ত্যাসটো মূৰ্ধন্য ষ হয়, যেনে প্ৰতিষ্ঠা, অনুষ্ঠান, অভিলম্ব, নিষেধ ইত্যাদি। 3য়টো হ'ল যোধি শব্দৰ পিছত স্থিৰ শব্দৰ দন্ত্যাসটো মূৰ্ধন্য ষ হয়, যেনে যুধিষ্ঠিৰ। 4থটো হ'ল সু আৰু বি উপসৰ্গৰ পিছত সম শব্দৰ দন্ত্যাসটো মূৰ্ধন্য ষ হয়, যেনে সুষম, বিষম, সুষমা। 5 নম্বৰটো হ'ল প্ৰত্যয় যোগ হ'লে হবিষ আৰু চাক্ষুষ শব্দৰ দন্ত্যাসটো মূৰ্ধন্য ষ হয়, যেনে হবিষ্য, চাক্ষুষ। 6 নম্বৰটো হ'ল কিছুমান শব্দত স্বাভাৱিকতে মূৰ্ধন্য ষ হয়, যেনে আষাৰ, ফাখা, হৰ্ষ, মহিষ, প্ৰত্যুষ, পাষাণ, কৰ্ষণ, প্ৰদোষ ইত্যাদি। আশা কৰোঁ ভিডিঅ'টো চাই তোমালোকে উপকৃত হ'বা। আৰু দন্ত্যান্ন মূৰ্ধন্যান্ন আৰু দন্ত্যাস মূৰ্ধন্যাসৰ যিবিলাক ভুল হয় সেইবিলাক তোমালোকৰ ভুল নহ'ব। চ' আজিলৈ ভিডিঅ'টো ইমানেই। থেংক ইউ।